মই টিকান্ত মিশ্র স্বাগতম জানাইছো আকৌ এটা নতুন ভিডিওলৈ। আমি আজি কথা পাতিম ইতিমধ্যে মোক বহুতো মোৰ বন্ধুৱে মোৰ আগৰ ভিজুৱেল ফান সম্পৰ্কীয় ভিডিঅ'টো চাই আৰু অধিক জানিব বিচাৰিছিল, সেইকাৰণে মই আজি আপোনালোকক SIP-ৰ যাদু অকণমান দেখাম বুলি ভাবিছোঁ। আৰু এই যাদু চাই আপোনালোকে আশ্বস্ত হ'ব পাৰিব যে এটা একোটা SIP-য়ে আপোনাক কেনেদৰে এখন এটা ভাল নেটৱৰ্ক বনোৱাত সহযোগ কৰিব পাৰে। তো আহক আমি প্ৰথমতে চাই লওঁ যে এটা SIP-য়ে আপোনাক এটা ভাল নেটৱৰ্ক বনোৱাত সহায় কৰিব পাৰে। ধৰি লওক আপোনাৰ বয়স আজি 35 বছৰ, তাৰমানে আপুনি 25 বছৰ পিছত আপোনাৰ কামৰ পৰা ৰিটায়াৰ্ড হ'ব 60 বছৰ হোৱালৈকে। আপুনি যদি আজি যদি এটা 25,000 টকীয়া যদি SIP কৰে আৰু সেই SIP-টো যদি আপুনি 60 বছৰলৈকে যদি আপুনি চলায়, তেতিয়াহ'লে আপোনাৰ আজি বয়স 35 বছৰ আৰু আপুনি যদি 60 বছৰলৈকে চলে, তেতিয়া 25 বছৰ আপোনাৰ এই SIP-টো চলিব, য'ত আপুনি 3,00,000 টকা ইনভেষ্ট কৰি পেলাই আপুনি প্ৰায় 27,56,000 টকা, প্ৰায় 28,00,000 টকা আপুনি নেটৱৰ্ক আপুনি বনাব পাৰে। ঠিক একেদৰে আপোনাৰ বয়স যদি আজি 30 বছৰ, তেতিয়াহ'লে আপুনি 30 বছৰ পৰ্যন্ত অৰ্থাৎ 60 বছৰ হোৱালৈকে আপোনাৰ 30 বছৰ সময় থাকিল। সেই একেখিনি সময়তে আপুনি 1,000 টকালৈ প্ৰতি মাহত সঞ্চয় কৰি গ'লে মিউচুৱেল ফাণ্ডৰ জৰিয়তে আপুনি প্ৰায় 56,00,000 টকা আপুনি নেটৱৰ্ক বনাব পাৰে। আৰু আজি যদি আপোনাৰ বয়স 25 বছৰ, তেতিয়াহ'লে আপোনাৰ হাতত সময় আছে 35 বছৰ। এই 35 বছৰ আপুনি প্ৰতি মাহে 1,000 টকাকৈ জমা কৰি পেলাই আপুনি নেটৱৰ্ক বনাব পাৰে। আপোনাৰ ইনভেষ্টমেণ্ট যদি হৈছে 4,20,000 টকা, তাৰপৰা আপুনি নেটৱৰ্ক বনাব পাৰে 1,14,00,000 টকা পৰ্যন্ত। তো এই যিটো আমি চালোঁ এতিয়া 1,000 টকাকে, আমি 3টা এক্সাম্পল চালোঁ, য'ত এটাত আপোনালোকে দেখা পালে যে এজন মানুহে 25 বছৰ ইনভেষ্ট কৰিছে 1,000 টকাকে, তেওঁ 27,00,000 টকা পাইছে। এজন ব্যক্তিয়ে তেওঁ ইনভেষ্ট কৰিছে 30 বছৰ, কাৰণ তেওঁ আৰ্লি ষ্টাৰ্ট কৰিছে, 30 বছৰ কৰা মানুহজনে 27,00,000ৰ ঠাইত তেওঁ 56,00,000 পাইছে। আৰু এজন ব্যক্তিয়ে 35 বছৰ তেওঁ অন্তিম 1,000 ইনভেষ্ট কৰিছে মাত্ৰ 4,20,000 টকাত। অকল 15%ত মই এইটো ধৰিছোঁ যে 15% গ্ৰ'থ, এণ্ড তো 15% যদি গ্ৰ'থ হয়, তেতিয়াহ'লে 1,14,00,000 টকা আপোনালোকে লাভ কৰিব পাৰে। আমাৰ দেশে এইবাৰ স্বাধীনতাৰ 78 সংখ্যক দিৱস আমি উদযাপন কৰিছোঁ আৰু 22 বছৰ পিছত আমাৰ ভাৰতবৰ্ষই স্বাধীনতাৰ 100 বৰ্ষ উদযাপন কৰিব। আমি ইংৰাজৰ ওচৰত আমাৰ দেশখন পৰাধীন হৈ আছিল আৰু বহুতো মহান ব্যক্তিৰ ত্যাগৰ ফলত আজি আমাৰ দেশখন স্বাধীন হৈছে আৰু সেই স্বাধীনতা আমি যোৱা 70 বছৰ ধৰি আমি উপভোগ কৰি আছোঁ আৰু আমি এখন স্বাধীন দেশত জন্মগ্ৰহণ কৰিছোঁ। এতিয়া আজিৰ পৰা 22 বছৰ পিছত যেতিয়া দেশখনে স্বাধীনতাৰ 100 বৰ্ষ আয়োজন কৰিব, উদযাপন কৰিব, সেই সময়ত আমি এই উদযাপনত আমি কেনেদৰে আমি নিজকে কেনেকৈ সেই 100 বছৰটো আমাৰ কাৰণে কেনেকৈ আমি চেলিব্ৰেট কৰিব বিচাৰোঁ। মই ভাবোঁ যে আমাৰ এই 22 বছৰত যদি আমি যিকোনো এটা এনেকুৱা ধৰণৰ উৎসৱৰ সময়ত যদি আমি ইনভেষ্টমেণ্ট কৰা ষ্টাৰ্ট কৰোঁ আৰু হেবিট কৰোঁ, তেতিয়াহ'লে এইটো আমাৰ কাৰণে আৰু দুগুণ ফূৰ্তিৰ এটা কথা হ'ব, আনন্দৰ এটা কথা হ'ব। আজি যদি কোনোবা এজন ব্যক্তি আপোনালোকে যদি ভাবে যে স্বাধীনতাৰ এই 100 বছৰৰ সময়ত মই এটা ভাল নেটৱৰ্ক লৈ পেলাই মই দেশৰ স্বাধীনতাত 100 বছৰত মই অংশগ্ৰহণ কৰিম, আমাৰ নিজৰ বিত্তীয় স্বাধীনতাৰ কাৰণে আমি খুব ভালকৈ প্লেন কৰাৰ প্ৰয়োজনীয়তা আছে। আমি যেতিয়া আমাৰ দেশখনে যেতিয়া স্বাধীনতাৰ 100 বৰ্ষ উদযাপন কৰিব, সেই সময়ত আমি বিত্তীয় স্বাধীনতা যদি লাভ কৰিব বিচাৰোঁ, তেতিয়াহ'লে আজিৰ পৰাই খুব ভালকৈ প্লেন কৰি পেলাই আমি যদি ইনভেষ্টমেণ্ট কৰোঁ, তেতিয়াহ'লে হয়তো আমি এটা ভাল নেটৱৰ্ক লৈ পেলাই আমি দেশৰ স্বাধীনতাৰ 100 বৰ্ষ আমি নিজেও উদযাপন কৰিব পাৰিম। ধৰি লওক আজিৰ পৰা 22 বছৰ পিছত যেতিয়া দেশৰ স্বাধীনতাৰ 100 বৰ্ষ হ'ব, আপুনি 1,00,000,000 টকা নিজৰ নেটৱৰ্ক বনাব বিচাৰিছে, তেতিয়াহ'লে এতিয়াৰ পৰা নেক্সট 22 বছৰ প্ৰতি মাহে আপুনি 6,450 টকাকৈ যদি ইনভেষ্ট কৰে, তেতিয়াহ'লে 22 বছৰ পিছত আপুনি 1,00,000,000 টকা আপুনি লাভ কৰি নিজৰ বাবে সপোন দেখিব লাগিব। আৰু সেই সপোনটো ফুলফিল কৰিবৰ কাৰণে আমি ছেভিংছ কৰিব লাগিব, কাৰণ পইচাৰে আমি সকলোখিনি কাম কৰিব পাৰোঁ। আজি ধৰক আপুনি লোন লৈ পেলাই ঘৰ বনাব পাৰে, কিন্তু আপুনি ছেভিংছ কৰিও ঘৰ বনাব পাৰে, দুয়োটাই আপোনাৰ চইচ, আপুনি যিটো চইচ কৰিব এইটোৱে হ'ব। তো এতিয়া যদি আপুনি এনেকুৱাকৈ আপুনি সিদ্ধান্ত লয় যে মই স্বাধীনতাৰ 100 বছৰৰ সময়ত 2,00,000,000 টকা মই নিজৰ নেটৱৰ্ক বনাব বিচাৰোঁ, তে সেই মুহূৰ্তৰ কাৰণে আপুনি এতিয়াৰ পৰা প্ৰতি মাহত 12,900 টকাকৈ যদি আপুনি ইনভেষ্ট কৰে, আপোনাৰ ইনভেষ্টমেণ্ট 34,00,000 হ'ব আৰু আপুনি 2,00,000,000ৰ ওচৰা ওচৰি টকা লাভ কৰিব। সপোন সদায় ডাঙৰকৈ দেখিব লাগে। আপুনি আজিৰ পৰা 22 বছৰ পিছত 1,00,000,000, 2,00,000,000 কিয়,
আপনি 5 কোটি টাকা নেটওয়ার্ক বনায় পেলায় দেশের স্বাধীনতার 100 বছর আপনি উদযাপন করবর কারণে আপনি মন স্থির করব বিচারে। আর যদি তেটাই হয় তাহলে এটার প্রতি মাহত আপনি 32,500 টাকাকে ইনভেস্ট যদি করে আপনার 85,00,000 টাকা আপনার ইনভেস্টমেন্ট হব আর আপনি প্রায় 6 কোটি টাকা 5,17,900,000 একটা নেটওয়ার্ক বনাব পড়ব। চাওকসন আমি এনেকা ধরনের যদি আমার যেবিলাক দেশের উল্লেখযোগ্য কথা যে ভারতবর্ষ, মানে আগতে এবার মোট ভিডিওত কৈছিল যে ভারতবর্ষ ওয়ার্ল্ড কাপ জিকার সময় যদি আপনি ইনভেস্টমেন্ট করে লোক যে মোট দেখে আজি ওয়ার্ল্ড কাপ জয়লাভ করেছে 2011 যদি আপনি ভাবিল হয় আজি আপনার বহুতখিনি টাকা সেই সেলিব্রেশনটির পর আপনার বহুতখিনি সেই সেলিব্রেশনটুক মেমরি হিসাবে লো এই ভারতের বিশ্বকাপ জিকা কথাটুক মেমরি হিসাবে লো যদি আপনি একটা অ্যামাউন্ট ইনভেস্টমেন্ট করলে হয় এটা যেটা টি-20 ওয়ার্ল্ড কাপ আজি জিকিছে সেই সময় আপনার হাতত বহু টাকা থাকলে হয়। 2007 যেটা টি-20 ওয়ার্ল্ড কাপ জিকিছিল সেই সময় যদি আপনি একটা ভাল অ্যামাউন্ট ইনভেস্ট করলে হয় মিউচুয়াল ফান্ডত আজি 2024 যেটা ভারতবর্ষ আকৌ টি-20 জিকিছে সেই সময় আপনার হাতত বহুত বেশি টাকা থাকলেহেতেন। গতি এটাও আপনার সুযোগ লোক পড়ে যে আমার ভারতবর্ষর দেশের স্বাধীনতার 100 বছরটুক একটা মার্ক হিসাবে লো যদি আপনি ইনভেস্টমেন্ট করা স্টার্ট করে তাহলে খুব ভাল রিটার্ন আপনি পাব কারণ সমগ্র বিশ্বর ভারতবর্ষতো মিউচুয়াল ফান্ডে খুব ভাল রিটার্ন দিয়ে আছে, দেশের অর্থনীতির খুব উন্নতি হয়েছে যার কারণে মিউচুয়াল ফান্ডত খুব ভাল রিটার্ন হয়ে আছে। আপনাদের যদি আর অধিক জানি বিচার স্ক্রিনত দিয়ে থাকা মোট হোয়াটসঅ্যাপ নাম্বারটা আপনাদের যোগাযোগ করব, মই আপনার গাইড করার কারণে চেষ্টা করি। ভিডিওটা শেষলকে চাই থাকার আপনার আটাইকে বহুত বহুত ধন্যবাদ জানাইছো। নমস্কার।